গুড মর্নিং ফ্ৰেণ্ড অকল জব লেটেষ্ট ইউটিউব চেনেলৰ ফালৰ পৰা সকলোকে স্বাগতম জনালোঁ। চ' ফ্ৰেণ্ডসকল, আসাম পুলিচ এ বি ইউ বি এছ আই এণ্ড কামাণ্ডো বেটেলিয়নৰ বাবে আপোনালোকে এপ্লাই কৰিছা নেকি? হয় ফ্ৰেণ্ডসকল, আপোনালোকে যদি এপ্লাই কৰিছা তেওঁলোকে বাবে বহুতেই ইম্পৰ্টেণ্ট, আৰু যিসকলে এতিয়ালৈকে এপ্লাই কৰা নাই তেওঁলোকে সাৱধান হওক। হয় ফ্ৰেণ্ডসকল, যিসকলে পি আৰ চি নিদিয়াকৈ পেন কাৰ্ড, ভোটাৰ কাৰ্ড আৰু অন্যান্য ডকুমেণ্ট আপলোড কৰিছে তেওঁলোকৰ এডমিট কাৰ্ড নাহে। কিয় নাহে আজিৰ এইটো ভিডিঅ'ত আমি সম্পূৰ্ণ ডিটেইলছ আমি আপোনালোকক জনাই আছোঁ। আৰু আপোনালোকৰ যিখিনি এপ্লিকেশ্যন হয় সেই এপ্লিকেশ্যনখিনি এতিয়া ছাকচেছ হয়নে নহয় আমি আপোনালোকক সম্পূৰ্ণ দেখুৱাম। চ' গতিকে ভিডিঅ'টো ষ্টেপ বাই ষ্টেপ চাই লওক। চ' ফ্ৰেণ্ডছ, যিখিনি আমি অসম পুলিচৰ ওপৰত এটা প্ৰচেছ লিখিছোঁ থাম্বেলখিনি, গোটেইখিনি আমি এইটোৰ ভিতৰত আলোচনা কৰিম। আপোনালোকে নিশ্চয় গমেই পাইছে আমি কি বিষয়ে আজিৰ এইটোৰ ভিতৰত আলোচনা কৰিম। চ' ফ্ৰেণ্ডসকল, অসম পুলিচত যিটো আপডেট দিছে পি আৰ চি, মানে মাষ্ট বি পি আৰ চি লাগিবই আপোনালোকৰ এপ্লাই কৰোঁতে, বা পি আৰ চিখিনি আপলোড কৰিব লাগিব মাষ্ট বি, নহ'লে আপোনালোকৰ এডমিট কাৰ্ড নাহে। নেক্সট, আপোনালোকৰ যিসকলে এপ্লাই কৰিছে ভোটাৰ কাৰ্ড বা পেন কাৰ্ড বা বিভিন্ন ধৰণৰ ডকুমেণ্ট দি আপলোড কৰিছে, তেওঁলোকৰ একনলেজমেণ্ট কাৰ্ডখিনি ওলাইছে বা আপোনালোকৰ এপ্লাইখিনি ছাকচেছ হৈছে, চ' তেওঁলোকৰ এডমিট কাৰ্ডখন আহিবনে বাৰু? চ' চাওক কিয় নাহে আৰু আহিবনে এইটোৰ ভিতৰত আপোনালোকে অল প্ৰচেছ জানিব পাৰিব। চ' ফ্ৰেণ্ডসকল, ইয়াৰ আগতে আমাৰ যিখিনি 2018 চনত এপ্লাই হৈছিল আৰু 2019 চনত এপ্লাই হৈছিল অসম পুলিচৰ ওপৰত, তেতিয়া আপোনালোকৰ কিন্তু আপোনালোকৰ ডিপ্ল'মা চাৰ্টিফিকেট এনেধৰণৰ বিভিন্ন ধৰণৰ চাৰ্টিফিকেট আপলোড কৰা নাই বা আপলোড অপশ্যনটো দিয়া নাই, মানে আপোনালোকৰ যিখিনি এপ্লাই মোডটো আছিল এপ্লাই মোডটো অল প্ৰচেছটো চেঞ্জ কৰি দিয়া হৈছে। প্ৰথমে আপোনালোকক ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, তাৰ পাছতহে এপ্লাই কৰিব লাগিব আৰু বিভিন্ন ধৰণৰ ডকুমেণ্ট আপলোড কৰিব লাগিব। চ' ইয়াৰ আগতে এনেকুৱা নাছিল। চ' এতিয়া কথাটো হৈছে যে পি আৰ চি, মানে পি আৰ চি আপলোড নকৰিলে এপ্লাই নহয়, মোক বহুতে ফ্ৰেণ্ডছে কমেণ্টত কৈ আছে। কিয় নহয়? যে পি আৰ চিৰ ক্ষেত্ৰত মই পেন কাৰ্ড, ভোটাৰ কাৰ্ড বা আধাৰ কাৰ্ড বা বিভিন্ন ধৰণৰ অন্য ডকুমেণ্ট আমি দিব পাৰিমনে? চ' দিব পাৰিব, কিয় নোৱাৰিব বা আপোনালোকৰ এডমিট কাৰ্ড কিয় নাহে? চ' এতিয়া চাওক ফ্ৰেণ্ডসকল, আমাৰ যিটো 2018 চনত এপ্লাই হৈছিল আৰু 2019 চনত এপ্লাই হৈছিল, তেতিয়া আপোনালোকে এই ডিপ্ল'মা বা ডিপ্ল'মা চাৰ্টিফিকেটখন আপোনালোকে কোনো অপশ্যনত হয়তো কোনো মানে অপশ্যন আছিল, বা ডিপ্ল'মা চাৰ্টিফিকেট থাকিলে ইয়েছ বা ন এনেকুৱা ধৰণৰ অপশ্যন আছিল, কিন্তু কোনোবাই যিসকলৰ নাই তেওঁলোকে ইয়েছ দিয়া নাই, তেওঁলোকে যেতিয়া মানে ফিজিকেল ইণ্টাৰভিউ দিবলৈ গ'ল তেতিয়া কোনোবাই আপোনালোকক সুধিছিল যে আপোনালোকৰ কি কি এক্সট্ৰা চাৰ্টিফিকেট আছে বা আপোনালোকৰ ডকুমেণ্টখিনি আপোনালোকক চেক কৰা হৈছিল বা আপোনালোকৰ এডুকেশ্যন ডকুমেণ্টবিলাক চেক কৰা হৈছিল বা আপোনালোকৰ কি ডকুমেণ্ট আছিল, চ' সম্পূৰ্ণ ডকুমেণ্ট আপোনালোকক চেক কৰি দিয়া হৈছিল। চ' এতিয়া কথাটো হৈছে ফ্ৰেণ্ডসকল, চ' আপোনালোকৰ ঠিক তেনেদৰে আমাৰ যিটো 2021 চনত অসম পুলিচৰ এছ আই, এ বি ইউ বি আৰু কামাণ্ডো বেটেলিয়ান মুকলি কৰি দিয়া হৈছে পদ, এই পদবিলাকত এপ্লাই চলি আছে আৰু এই পদবিলাকত পি আৰ চি ডকুমেণ্ট লাগিবই মাষ্ট বি। সকলোৱে নিশ্চয় গমেই পাইছে যে পি আৰ চি মাষ্ট বি লাগিব আৰু পি আৰ চি নহ'লে এপ্লাই নহয়। এইটো কথা ৰং ফ্ৰেণ্ডসকল, বুজিছা? এইটো কথা একেবাৰে ৰং। আপোনালোকে পি আৰ চিৰ জেগাত আপোনালোকে যদি ভোটাৰ কাৰ্ড বা পেন কাৰ্ড বা আপোনালোকৰ যদি পাৰ্চনেল কিবা ৰেচিডেণ্ট চাৰ্টিফিকেট থাকে তেনেহ'লে আপলোড দিব পাৰিব বা ডমিচাইল দিব পাৰিব। ইয়াৰ ক্ষেত্ৰত মানে আপোনালোকৰ এপ্লাইটো কৰিব লাগে, মাষ্ট বি আপোনালোকৰ এপ্লাইটো কৰিব লাগে। আৰু যেতিয়া আপোনালোকৰ ফিজিকেল টেষ্ট আৰম্ভ হ'ব বা ফিজিকেল টেষ্টত মাতিব তেতিয়া আপোনালোকক পি আৰ চিখিনি লাগিবই, এইটো 100% এইটো মাষ্ট বি লাগিবই, নহ'লে আপোনালোকক ৰিজেক্ট কৰি দিয়া হ'ব। আৰু ইতিমধ্যে যিসকলে পেন কাৰ্ড বা ভোটাৰ কাৰ্ড দি এপ্লাই কৰিছে তেওঁলোকৰ এডমিট কাৰ্ড আহিবনে? চ' নিশ্চয় আহিব আপোনালোকৰ এডমিট কাৰ্ডখন, ন' টেনশ্যন। আৰু যিসকলে পি আৰ চি দি এপ্লাই কৰিছে ত' তেওঁলোকৰ কোনো চিন্তা নাই, তেওঁলোকৰ এডমিট কাৰ্ড আহিব। এতিয়া কথাটো হৈছে আপোনালোকে যে পি আৰ চি কেনেকৈ ওলাব পাৰিম। চ' পি আৰ চি আপোনালোকৰ এদিন দুদিনৰ ভিতৰতে ওলাব পাৰিব বহুতে ফ্ৰেণ্ডছে কৈ আছে। চ' বহুতে ফ্ৰেণ্ডছে কৈ আছে নহয় প্ৰায় 15 দিনমান লাগে আৰু। চ' গতিকে আপোনালোকে যদি নিজে লাগি থাকা, দালালক নিদিয়াকৈ মানে মানুহক নিদিয়াকৈ আপোনালোকে যদি নিজে লাগি থাকা তেনেহ'লে 2-3 দিনৰ ভিতৰতে আপোনালোকে পি আৰ চিখিনি ওলাব পাৰিব। এইটো আপোনালোকক নিজক মানে মাথা মাৰি লাগিব, মানে নিজক লাগি থাকিব লাগিব, তেনেহ'লে আপোনালোকে ওলাব পাৰিব। নেক্সট কথাটো হৈছে আপোনালোকৰ আৰু এটা আপোনালোকৰ শ্বৰ্ট কাম কৰিব লাগিব, যে যদি আপোনালোকৰ পি আৰ চিখিনি ওলাব নোৱাৰা হয় মানে মানে টাইম আৰু নহয় তেনেহ'লে আপোনালোকে কি কৰিব, সোনকালে এপ্লাই কৰক যিখিনি চি এছ চি চেণ্টাৰ আছে বা আপোনালোকৰ ই ডিষ্ট্ৰিক্ট যিসকলৰ চেণ্টাৰ আছে তেওঁলোকত গৈ আপোনালোকে
পি আর সিখিনি এপ্লাই করক। আর এই পি আর সিখিনি যিখিনি একনলেজমেন্ট কার্ড আছে সেই একনলেজমেন্ট কার্ডটা আপনার লগেলগে দিয়া হবো। আর এই কার্ডখিনি আপনাকে আপলোড করে দিয়ক, নো টেনশন, আপনাকে এপ্লাই করব পারিব। কিন্তু আপনার যেতিয়া আপনার রিটেন মানে ফিজিক্যাল টেস্টত মাতিব তেতিয়া আপনার মানে সেই পি আর সিখিনি লাগিব, এইটা মাস্ট বি। সো ফ্রেন্ডস সকল নিশ্চয় গমে পাইছা সম্পূর্ণ ডিটেলস আমি কলো, কিন্তু আপনাকে নো টেনশন, আপনাকে বিভিন্ন ধরনের ডকুমেন্ট দিয়ে এপ্লাই করব পারিব 100%। আপনাকে কারো কথা নশুনিবা, আপনাকে এপ্লাই করক, যিকোনো ডকুমেন্ট দিয়ে আপনার এডমিট কার্ড আহিব, মই গ্যারান্টি দিছো। মই মোর বহুত এক্সপিরিয়েন্স ফালৰ পৰা মই কৈছো ফ্রেন্ডস সকল, আপনার মই এটা প্রুফ দেখুৱাইছিলোঁ যে আপনাকে 2018 চনত যে ডিপ্লোমা সার্টিফিকেট খনি তাত অপশনত ইয়েস দিয়া নাই, কিন্তু আপনার যেতিয়া ফিজিক্যাল টেস্টত মাতিছিল তেতিয়া আপনার কোৱা হৈছে যে আপনার সার্টিফিকেট কি আছে বা আপনার এডুকেশন ডকুমেন্ট কি আছে, নিশ্চয় আপনার কোৱা হৈছিল। ঠিক তেনেদৰে আপনার সেই অল ডকুমেন্ট খিনি চেক করব। ঠিক আছে ফ্রেন্ডস সকল, আজি ভিডিওটো ইমানলৈকে। সো আৰু অন্যদিন নেক্সটত দেখা হ'ব। যদি ভিডিওটো ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰিব, আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰক, এনেধৰণৰ নটিফিকেশ্যন পাবলৈ হ'লে। জয় আই অসম।